কাইলৈ অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ পৰা 7খন কেন্সাৰ কেয়াৰ হাস্পতালৰ শুভ উদ্বোধন কৰাৰ লগতে 7খন হাস্পতালৰ আধাৰশিলাও স্থাপন কৰিব আৰু ইয়াৰ পিছতে খনিকৰত বিশাল ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। প্ৰধানমন্ত্ৰীৰ আগমনৰ বাবে ইতিমধ্যে যাৱতীয় প্ৰস্তুতি সম্পূৰ্ণ কৰিছে প্ৰশাসনে। 5টাকৈ বৃহৎ মণ্ডপ, আকৰ্ষণীয় মঞ্চ, সুচল যাতায়াতৰ বাবে বহু পথৰ উন্নয়ন, 3খনকৈ হেলিপেড, যান বাহনৰ পাৰ্কিঙৰ বাবে প্ৰায় 30টাকৈ স্থান ইতিমধ্যে ব্যৱস্থা কৰা হৈছে। প্ৰায় 2 লক্ষ মানুহৰ বৃহৎ সমাৱেশ ঘটিবলগীয়া এই অনুষ্ঠানৰ বাবে অধিক তৎপৰ হৈছে জিলা প্ৰশাসন। উজনিৰ প্ৰতিখন জিলাৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লোক আহিব প্ৰধানমন্ত্ৰীৰ অনুষ্ঠানলৈ। ইয়াৰ বাবে ব্যৱস্থা কৰা হৈছে 15,000ৰো অধিক যান বাহন আৰু 4খনকৈ ৰেলৰ। ইয়াৰ পিছতে কাৰ্বি আংলঙৰ বকলীয়াতো এখন ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে।